নমস্কাৰ মই মোৰ ইউটিউব চেনেলটোলৈ পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই যেটো আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যেটো গ্ৰেড 3 আৰু গ্ৰেড 4ক টার্গেট কৰি আসামিস লিটৰেচাৰ নামত যিখিনি সিলেবাস আছে আসামিস লিটৰেচাৰৰ আণ্ডাৰত মই সেই সিলেবাসটোৰ মেইনলি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ দি আছোঁ আৰু এইবোৰ কুৱেশ্যনছ মই মোৰ ভিডিঅ'ত দি আছোঁ এইবোৰ কুৱেশ্যন অসম গৰ্ভমেণ্টে কণ্ডাক্ট কৰা প্ৰায়বোৰ এক্সামৰে কমন কুৱেশ্যন হয় আৰু আসামিস লিটৰেচাৰৰ অংশ হিচাপে এইকেইটা কুৱেশ্যন বহুত বেছি ঘূৰি থাকে গতিকে আপোনালোকে যদি আগৰ যিকোনো পৰীক্ষাৰ কুৱেশ্যনছবোৰ চাইছে আসামিস তাতে দেখিব যে আসামিস লিটৰেচাৰৰ যিটো ছেকশ্যন হয় তাৰে আণ্ডাৰত প্ৰায় এইকেইটা কুৱেশ্যনেই ঘূৰি থাকে গতিকে মই আশা কৰোঁ আপোনালোকে এইকেইটা কুৱেশ্যনছ চাওক আৰু যাতে মোৰ ভিডিঅ'ৰ পৰা লাভান্বিত হওক এতিয়াহ'লে আহক আজিৰ মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো মই অলৰেডি এটা পাৰ্টত 10টা কুৱেশ্যনছ দিলোঁ আৰু নেক্সট পাৰ্টত 15টা দিলোঁ গতিকে আজিৰ পাৰ্টটোত মই তাৰ পিছৰ পৰা ষ্টাৰ্ট কৰিছোঁ আজিৰ পাৰ্টটোৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে শংকৰদেৱ ৱাজ পেট্ৰনাইজ ইন দ্য কোৰ্ট অফ শংকৰদেৱে কাৰ ৰাজসভাত পৃষ্ঠপোষকতা পাইছিলে এইটোৰ উত্তৰটো হ'ব নৰনাৰায়ণ যিসকলে অসমীয়াত প্ৰস্তুত কৰি আছে তেওঁলোকে মোৰ অডিঅ'টোৰ পৰা শুনি কুৱেশ্যনটো বুজিবলৈ চেষ্টা কৰিব আৰু যিসকলে ইংলিছ মিডিয়ামত প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে কুৱেশ্যনটো চাই গ'লে নিশ্চয় বুজি পাব গতিকে চাওক আগতে ৰজাবিলাকৰ ৰাজসভাত এজন কবিয়ে পৃষ্ঠপোষকতা পায় আৰু নৰনাৰায়ণৰ ৰাজসভাত আছিলে শংকৰদেৱ কীৰ্তন ঘোষা ৱাজ ৰিটেন বাই কীৰ্তন ঘোষা কোনে লিখিছিলে শংকৰদেৱে এইটো প্ৰায় কমনেই হয় নেক্সটটো হৈছে হেম সৰস্বতী ৱাজ পেট্ৰনাইজ বাই হেম সৰস্বতীক কোনে পৃষ্ঠপোষকতা কৰিছিলে ইয়াৰে উত্তৰটো হ'ব কমতাপুৰ ৰুলাৰ দুৰ্লভ নাৰায়ণ কমতাপুৰৰ ৰুলাৰ দুৰ্লভ নাৰায়ণে হেম সৰস্বতীক নিজৰ ৰাজসভাত কবি হিচাপে পৃষ্ঠপোষকতা কৰিছিলে এইকেইটা ভালকৈ চাই ল'ব নেক্সটটো হৈছে নোটেবল ৱৰ্ক অফ হেম সৰস্বতী হেম সৰস্বতীয়ে কৰা কামৰ মাজত আমি মূলতে প্ৰহ্লাদ চৰিত্ৰ আৰু হৰগৰি সংবাদক আটাইতকৈ গুৰুত্বপূৰ্ণ হিচাপে লোৱা যায় কুৱেশ্যনছ কেতিয়াবা এনেকৈ আহিব পাৰে যে প্ৰহ্লাদ চৰিত্ৰ কোনে লিখিছিলে বা প্ৰহ্লাদ চৰিত্ৰ কাৰ কাম হয় তেতিয়াহ'লে আপোনালোকে লিখিব যে হেম সৰস্বতী নেক্সট হৈছে হৰিহৰ বিপ্ৰ ৱাজ পেট্ৰনাইজ বাই হৰিহৰ বিপ্ৰক কোনে পৃষ্ঠপোষকতা কৰিছিলে হৰিহৰ বিপ্ৰকো দুৰ্লভ নাৰায়ণেই পৃষ্ঠপোষকতা কৰিছিলে প্ৰায়বোৰ কবিয়েই দুৰ্লভ নাৰায়ণৰ ৰাজসভাত পৃষ্ঠপোষকতা পাইছিলে গতিকে আপোনালোকে কনফিউজন নহ'ব নেক্সট কুৱেশ্যনটো হৈছে নোটেবল ৱৰ্ক অফ হৰিহৰ বিপ্ৰ হৰিহৰ বিপ্ৰৰ নোটেবল ৱৰ্ক বা ভাল মানে মূলতে গুৰুত্বপূৰ্ণ কাম বুলি ক'বলৈ গ'লে তেখেতৰ বব্ৰুবাহনৰ যুদ্ধ লৱকুশৰ যুদ্ধ আৰু তাম্ৰধ্বজৰ দুৰ্যুদ্ধ এই তিনিটা কাম তেখেতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ হিচাপে লোৱা যায় কুৱেশ্যনছ কেতিয়াবা উল্টাকৈ আহিব পাৰে যে বব্ৰুবাহনৰ যুদ্ধ কোনে লিখিছিলে তেতিয়া আপোনালোকে তেনেকৈ এনচাৰটো দি দিব কবিৰত্ন সৰস্বতী ৱাজ পেট্ৰনাইজ বাই কবিৰত্ন সৰস্বতীক কোনে পৃষ্ঠপোষকতা কৰিছিলে তেওঁকো দুৰ্লভ নাৰায়ণেই পৃষ্ঠপোষকতা কৰিছিলে নোটেবল ৱৰ্ক অফ কবিৰত্ন সৰস্বতী কবিৰত্ন সৰস্বতীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কাম হৈছে জয়ধ্বজ বধকাব্য তো কেতিয়াবা যদি আহিছে জয়ধ্বজ বধকাব্য কোনে লিখিছিলে এনচাৰটো হ'ব কবিৰত্ন সৰস্বতী নেক্সট কুৱেশ্যনটো হৈছে হু ট্ৰান্সলেটেড মহাভাৰতা ফ্ৰম সংস্কৃত টু আসামিজ মহাভাৰতখনক সংস্কৃতৰ পৰা অসমীয়ালৈকে কোনে অনুবাদ কৰিছিলে উত্তৰটো হ'ব ৰাম সৰস্বতী আপোনালোকে মহাভাৰতক অসমীয়ালৈকে ট্ৰান্সলেট কৰা আৰু ৰামায়ণক অসমীয়ালৈকে ট্ৰান্সলেট কৰা এই দুটা কুৱেশ্যনৰ মাজত কনফিউজন নহ'ব কাৰণ মহাভাৰতখনকো অসমীয়ালৈকে বেলেগে ট্ৰান্সলেট কৰিছিলে আৰু ৰামায়ণখনকো বেলেগে ট্ৰান্সলেট কৰিছিলে এতিয়া নেক্সটটো হৈছে হু ট্ৰান্সলেটেড ৰামায়ণা টু আসামিজ ৰামায়ণখনক কৈছিলে মাধৱ কণ্ডলীয়ে মাধৱ কণ্ডলী ৱাজ পেট্ৰনাইজ বাই মাধৱ কণ্ডলীক কোনে পৃষ্ঠপোষকতা কৰিছিলে বৰহী ৰজা মহামাণিক্য এইটো অলপ আনকমন কুৱেশ্যন কিন্তু বহুত আহি থকা টাইপ কুৱেশ্যন বেছিভাগ আহে শংকৰদেৱক কোনে পেট্ৰনাইজ কৰিছিলে সেইটোতো আপোনালোকক মই ক'লোৱেই নৰনাৰায়ণে কিন্তু মানুহে সেইটো চাই এৰি দিয়ে কিন্তু এইটো চাই লওক মাধৱ কণ্ডলীক কোনে পৃষ্ঠপোষকতা কৰিছিলে বৰহী ৰজা মহামাণিক্যই পৃষ্ঠপোষকতা কৰিছিলে তো মোৰ আজিৰ ভিডিঅ'ত এইকেইটাই কুৱেশ্যন আছিলে মোৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত থেংক ইউ আৰু যদি মোৰ ভিডিঅ'ৰ পৰা আপোনালোক লাভান্বিত হৈছে তেতিয়াহ'লে মোৰ নেক্সট ভিডিঅ'টো আপোনালোকে সহজে চাবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰেই মোৰ ভিডিঅ'বোৰ চাই মোৰ ভিডিঅ'বোৰ যদি ভাল পাইছে লাইক কৰিব আৰু কিবা ভুল দেখিলে আপোনালোকে কমেণ্ট কৰি দিব তো আজিৰ এই ভিডিঅ'টো ইমানতেই শেষ হ'ল আপোনালোকে প্ৰস্তুতি চলাই যাওক মোৰ ফালৰ পৰা আপোনালোকলৈকে শুভকামনা থাকিল ধন্যবাদ